বলি সকলো নিজৰ লাছলিখিনি খুব ইচ্ছাৰে শিক্ষান্বিত কৰি দিব পাৰে আই মাতৃসকলে। সেইকাৰণে মই এই অপাহৰে এটা কথা কৈছো আই মাতৃসকললৈ, চাওক ভাগৱতত এটা কথা নিবন্ধ আছে যে তিনিটা তিনিটা মিঠা বস্তু দাক্ষ ফল পনীয় আৰু মৌ, এই তিনিটা মিঠা ফল লগ লগালে তাৰ পৰা এটা মিঠা মদৰ সৃষ্টি হয়, তাৰ নাম নৱমধু। কৃষ্ণ জয় গুৰু শংকৰ। পৰম শ্ৰদ্ধাভাজন বাপ সমস্ত, আজি শ্ৰীমন্ত শংকৰদেৱ সংঘ মৰিগাঁও জিলা শাখাৰ সেৱা বাহিনীৰ 25 বছৰ পূৰ্ণ হোৱা উপলক্ষে যি ৰূপালী জয়ন্তী উদযাপন কাৰ্যসূচী অনুষ্ঠিত হৈ আছে, আজি পুৱা সেই কাৰ্যসূচী নাম প্ৰসংগৰে সৈতে আৰম্ভ হৈছে। পৰৱৰ্তী সময়ত শৰণ কাৰ্যসূচী ইতিমধ্যে সমাপ্ত হৈছে। শৰণ কাৰ্যসূচীৰ মাজৰ পাছতেই আমাৰ বিভিন্ন তোৰণ উন্মোচন হৈ গৈছে। তোৰণ উন্মোচনৰ পাছত নৱনিৰ্মিত পতাকাবেদী উন্মোচনৰ কাৰ্যসূচী ইতিমধ্যে শেষ হৈছে। মঞ্চ উন্মোচনৰ মঞ্চ উদ্বোধনৰ কাৰ্যসূচী ইতিমধ্যে শেষ কৰা হৈছে। ইয়াৰ পৰৱৰ্তী সময়ত 1 বজাৰ পৰা শ্ৰীমন্ত শংকৰদেৱ সংঘৰ মুখ্য প্ৰচাৰক জগত চন্দ্ৰ বনীয়া বাপৰ ভাগৱত প্ৰৱচনৰ জৰিয়তেদি আমাৰ পৰৱৰ্তী কাৰ্যসূচী আৰম্ভ হ'ব 1 বজাৰ পৰা। সন্ধ্যা 6 বজাত শ্ৰীমন্ত শংকৰদেৱ সংঘৰ সেৱা বাহিনীৰ সাধাৰণ পৰিষদ মৰিগাঁও জিলা শাখাৰ সাধাৰণ পৰিষদ আমাৰ মঞ্চত অনুষ্ঠিত হ'ব। সেই অনুষ্ঠানত মুখ্য অতিথি হিচাপে উপস্থিত থাকিব শ্ৰীমন্ত শংকৰদেৱ সংঘৰ প্ৰধান সম্পাদক বাবুল বৰা বাপ আৰু মুখ্য অধিনায়ক তপন চন্দ্ৰ ৰয় বাপ। আৰু ইয়াৰ উপৰি আমাৰ মৰিগাঁও জিলা শাখাৰ 500তকৈ অধিক সেৱক সেৱিকাই এই অনুষ্ঠানত অংশগ্ৰহণ কৰিব।